আপোনাৰ নামত ভুয়া বাতৰি এটা প্ৰচাৰ হৈ আছে, আপুনি সুমি বৰাক মানে ইয়াত আহিছিলে, ইয়াত থাকিছিলে, গোটেই কথাটো কওকচোন কি হৈছিলে। সম্পূৰ্ণ ভুৱা নিউজ, আৰু আহি পৰীক্ষা কৰক, এনকুৱাৰি কৰক, ইয়াত যদি আছে আমাৰ গোটেই গাঁৱৰ পৰিৱেশ, ঘৰৰ কাষৰ মানুহ এনিটাইম আমাৰ ঘৰলৈ আহিয়ে থাকে, এতিয়াও আছে, আপোনালোকে দেখিছে, আৰু এনিটাইম আহিয়ে থাকে ঘৰৰ ছাইডে, আমাৰ নিঘৰৰ মানুহ সিঘৰলৈ অহা যোৱা কৰি থাকে, যিহেতু আমি একদম গাঁৱত বসবাস কৰোঁ। আৰু এইটো সম্পূৰ্ণ ভুৱা নিউজ, আৰু এনেকুৱা নিউজ কৰাৰ আগত হয়তো এবাৰ সুধিব লাগে। আৰু মই নিজেই প্ৰত্যেকটো নিউজ চেনেলৰ কাৰণে কাম কৰিছোঁ, অকণমান হ'লেও কেতিয়াবা কাম কৰিছোঁ ফ্ৰিলেঞ্চাৰ হিচাপে, আৰু তেনেকুৱা চেনেলবিলাকে মোৰ ওপৰত এনেকুৱা এটা নিউজ কৰিছে যে মোৰ বেয়া লাগিছে। সুমিবৰৰ লগত মই কোনো কাম কৰা নাই, মই তাৰ্কিক, মই ফ্ৰিলেঞ্চাৰ হয়, ফটোগ্ৰাফাৰ যাৰ লগতে কাম কৰিবলৈ মাতে তাতে যাওঁ, আৰু তাৰ্কিকদাৰ লগত কাম কৰিছোঁ, যি এনেকৈ কামলৈ মাতে, ৱেডিং থাকিলে ৱেডিঙত আহিব, ডাইৰেক্ট ৱেডিঙত যাওঁ আৰু গুচি আহোঁ, বছ সিমানে। আৰু মই পইচা বিচাৰিহে ফোন কৰোঁ, কোনো দিন মই বেলেগ কামত ফোন কৰা নাই, কোনো ধৰণৰ আপত্তি। আৰু নিউজততো ওলাইছে, আৰক্ষী অভিযান চলাইছে, আমাৰ এতিয়ালৈকে কোনো সহায় নাই, এনেই হিচাপ ভুৱা নিউজ চলাই আছে। আমি বিচুতিয়ে খাইছোঁ এতিয়া শুনি পেলাই। কথা এটা ওলাইছে যে তাৰ্কিক আৰু সুমি বৰা আপোনালোকৰ ঘৰতে আশ্ৰয় লৈ আছিল বুলি, কি ক'ব? কোনে কৈছে? মানুহটো লাগে ক'ত আছিলে, ওচৰ চুবুৰীয়া মানুহে ক'ব নহয়, আমাৰ ঘৰত আছিলে নাই, এইবোৰ মানুহ 24 ঘণ্টা আহে আমাৰ ঘৰলৈ, মাক ঢুকোৱাৰ পৰা দুপৰীয়া গধূলি মানুহবোৰে খবৰ লৈয়ে থাকে, কিন্তু গাঁৱৰ মানুহে ক'ব, গাঁৱৰ মানুহক সোধক এইখিনি চুবুৰীটো, একদম মিছা কথা কৈছে, কোন মানুহ আমাক অতি সোনকালে মানুহটো লাগে, মিছা কথা দিয়া মানুহটো লাগে, মই একদম বেলেগ চুট উঠিছে, মাকজনী নাইকিয়াৰ পৰা 24 ঘণ্টা আমাৰ ওচৰ চুবুৰীয়া মানুহবোৰে ৰাতিয়ে দিনে ৰখি থাকে, জান নাই, এতিয়া আকৌ এই মিছা কথাটো শুনি ভাত খাবলৈ লৈছিলোঁ, সৈগাল ভাত কুকুৰক দি থৈ আহিছোঁ, কথাটো শুনি এনেকুৱা মিছা মিছা কথা লিখে নেকি? আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।